হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? সকলো ভালে আছে? ময়ো ভালে আছোঁ। মই নিজৰ আজি মই স্কুল নাযাওঁ। অথৰ বছৰ স্কুল যোৱা নাই। তাৰ হাতখনৰ বোলে অৱস্থাই নাই। অথৰবক বেজি দি আনিছিলোঁ ন, আজি তিনিদিন হ'ল আৰু আজিও বিষটো তাৰ আছে পুৰা হাতত। এইখন হাত লাৰিবই নিদিয়ে, এনেকৈয়ে থাকে। কোনখন আছিলে? এইখন। তাৰপিছত বহুত বিষ হৈ আছে, সেইকাৰণে আজি স্কুল নপঠালোঁ। মানে হাতখন লৰাবই নোৱাৰে সি, সেইকাৰণে নপঠালোঁ, আজি ঘৰতে থাকিল। আৰু আজি ৰাতিপুৱা এটা ভিডিঅ' ষ্টাৰ্ট কৰিলোঁ, কাৰণ আজি মোৰ ঘৰত আলহী আহিব। কোন আলহী আহিব আপোনালোকক দেখাম। ভিডিঅ'টো সকলোৱে চাই থাকক আৰু শেষলৈকে চাব, কৈ দিয়া। শেষলৈকে চাব আৰু আলহী আহিলে আমি শ্বেয়াৰ কৰিব, লাইক কৰিব, ছাবস্ক্রাইব কৰিব। শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু ছাবস্ক্রাইব কৰিব। এতিয়া কোন আহিব আপোনালোকক দেখাম, আৰু ভাত খোৱা আলহী আহিব, কি কি বনাওঁ সেইখিনিও দেখাম। আপোনালোকে ভিডিঅ'টো চাই থাকক। আলহী আহিব বুলি মাছ ভাজি আছোঁ, কাৰণ ভাত খোৱা আলহী, সেইকাৰণে মাছখিনি এনেকৈ ভাজি ল'লোঁ। টেঙাৰে বনাম, টেঙা খাম বুলি ক'লে মাও আহিছে, মাও হেল্প কৰি দি আছে মোক অকণমান। ইফালে খাৰ বনাইছোঁ, অমিতাৰ খাৰ, মাছৰ মুৰ্গী অমিতাৰ খাৰ বনাইছোঁ। আৰু ইফালে মায়ে ছাগলী মাংসটো ৰেডি কৰি আছে, গোটেই মছলা চছলা এনেকৈ সানি লৈছে, পিঁয়াজ চিয়াজ দি এনেকৈ ধুনীয়াকৈ মাংসখিনি অকণমান সানি থৈ দিব। এতিয়া মাংসটো বহুৱাই দিছোঁ আৰু ইফালে মাংস কিনে ভাজি আছোঁ। ৰাতি বনোৱা হৈয়ে গ'ল দালি, অমিতা খাৰ, মাছৰ আঞ্জা হ'লে এতিয়া লাষ্ট মাংসখন হ'লে হ'ল আৰু। এয়া মাংস ৰেডি হৈ গ'ল আমাৰ, কাৰণ ভাত খাই ইহঁতে যাব, সেইকাৰণে সোনকালে সোনকালে বনালোঁ। এতিয়া মই কওঁ যে আলহী কোন। এয়া খুৰী আহিছিলে গাঁৱৰ পৰা, সৰু খুৰী, এয়া ডাঙৰ পেহী, দেউতাৰ ভণ্টি, আৰু সেইটো সৰু পেহী, আৰু ইফালে মা আৰু পঢ়ি আছে। আকৌ আমাৰ টিকলা অথব আৰু অথবৰ এটা ফ্ৰেণ্ড, ইহঁতে চাই আছে এতিয়া ৰঘুপতি বহি কেনে টিভিত। একদম আলহীক ভাত খাবলৈ দিছোঁ, এয়া ভিডিঅ' কৰি আছোঁ। এতিয়া ভাত দিছোঁ না খাব, হেৰি ক'ব নালাগে, ভাত খাই আছে আইতাহঁতে। ভাত তাত খোৱা লোৱা হৈ গ'ল, এতিয়া ইহঁতে ৰেডি হৈছে যাবলৈ, কাৰণ নলবাৰী যাব, সেইকাৰণে তাৰাতাৰি ওলাইছে, কাৰণ তিনিটা অকলেই যাব যে, সেইকাৰণে সোনকালে সোনকালে যাব আৰু। সোনকালে সোনকালে ভাত খালে আহি ভাত তাত খাই এতিয়া ৰেডি হৈছে যাবৰ কাৰণে। সেইটো তাৰ ক'ব নোৱাৰি আৰু। Thank you.